ক্লাছ মাৰিব আহিছে নেকি আপোনালোকে? হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মৌচুমী ৰেফা ব্লগছ। আৰু আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল। আৰু আজি আমি ঘৰৰ অকণমান আগত ঝৰ্ণা আছে আৰু বহুত গৰম দিছে আজি, সেইকাৰণে আমি ঝৰ্ণাত গা ধুব গৈ আছোঁ। আৰু ইয়াৰ পিছফালে টিকলা আছে আৰু খাই দিছেহি, আৰু বহুত ৰ'দ দিছে। এতিয়া ছাতিত সোমালে বহুত আন্ধাৰ আন্ধাৰ আহে, সেইকাৰণে মই ছাতিখন তাক ল'ব দিছোঁ। আৰু সেই পিছফালে মামাৰ ছোৱালী দুজনী আছে, সিহঁতকো লৈ আহিছোঁ। সিহঁতে একচুৱেলি ঝৰ্ণাত গা ধুব জিদ কৰি আছে, চ' সেইকাৰণে আমি এতিয়া গা ধুব গৈ আছোঁ। আৰু আজি মানে ঝৰ্ণাত গা ধোৱাৰে বতৰ, আৰু একদম বহুত গৰম দিছে। আৰু ওচৰতে যিহেতু ঝৰ্ণা আছে, আমি একচুৱেলি সৰুতে বহুত ঝৰ্ণাত গা ধুব আহিছিলোঁ, আৰু সেইকাৰণে বহুত পিটনো খাইছোঁ, কাৰণ জ্বৰ হ'ব বুলি মাহঁতে ভয় কৰে। সেইকাৰণে আমি লুকাই লুকাই আহিছিলোঁ আগতে, মানে সৰু স্মৃতি আজি ঘূৰাই পাম আৰু। চ' আজি ভাল লাগিব, আজি বহুত বছৰৰ পিছত মানে গা ধুব গৈ আছে ঝৰ্ণাত। চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু একচুৱেলি এইফালে মেঘালয় পৰে আমাৰ, সেইকাৰণে অকণমান পাহাৰীয়া পাহাৰীয়া দেখিছে আপোনালোকে। আৰু এয়া ফৰেষ্ট, এইটো ফৰেষ্টাৰবিলাকে থাকে, ইয়াতে ফৰেষ্ট অফিচ হয়। আৰু আমি পামহি আৰু ঝৰ্ণা, এতিয়া গৈ আছোঁ। ৱেলকাম টু মেঘালয়। একচুৱেলি মেঘালয় পৰে ইফালে, আমাৰ ঘৰৰ অকণমান আগৰ পৰা চব ইফালে মেঘালয় পৰে। আৰু এতিয়া আমি মানে ইমান গৰমত, ইমান ৰ'দত আহি আছোঁ, তথাপিও মানে আমাৰ ৰ'দ মানে গৰমটো ফিলে হোৱা নাই, চেণ্ডেল খুলিলোঁ। বহুত ভাল লাগিছে একদম নেচাৰৰ মাজত আহি, সেইকাৰণে ভাল লাগিব আৰু। গতিকে আহি থাকোঁ এই আইতাবোৰে কিবা মাছ মাৰিব আহিছে চাগে। মাছ মাৰিব আহিছে নেকি আপোনালোকে? মাছ ইহঁতে একচুৱেলি বুজি পোৱা নাই। বাচ্চি বাচ্চি বৰজং, মই মানে কিবাকে এইটো শিকিছোঁ, মানে ক'ত ঘৰ বুলি সোধোতে আইতাই ৰিপ্লাই দিছে বৰজং বুলি। আৰু মাছ পাইছে ন আম্বি? মাছ পাইছে। একচুৱেলি আইতাটোক সিহঁতে গাৰো লেংগুৱেজত আম্বি বুলি কয়, চ' আম্বি বুলি মই কৈছোঁ। এয়া মাছ পাইছে, আপোনালোকক দেখুৱাই আছোঁ। এয়া আৰু এইবোৰ কেঁকৰাও পাইছে। চ' ইহঁতে ঝৰ্ণাতে মাৰিছে চাগে, বেছি মই গাৰো লেংগুৱেজ নাজানো, চ' ইহঁতে সুধিব নোৱাৰিম। ঝৰ্ণাত মাৰিছে, ঝৰ্ণাত বুজি পোৱা নাই ইহঁতে, ইমান গৰমত এনেকৈ আহিছে। আপুনি পাইছেনে নাই মাছ? নাথক, মাছটো নাথক বুলি কয় ন? পাইছে, ঝৰ্ণাত মাৰি ইমান মাছ পাইছে, সৰু সৰু মাছ, কিন্তু এইবোৰে খাই বহুত ভাল লাগে। যি কি নহওক বহুত গৰম ঘামিছোঁ, কিন্তু গৰম ইমান এটা ফিল হোৱা নাই, কাৰণ বহুত বতাহ দি আছে ইয়াতে, বহুত ভাল লাগি আছে সেইকাৰণে। আৰু অকণমান পিছততো গা ধুব পাৰিমে, চ' বহুত ভাল লাগিছে, বহুত ফূৰ্তি লাগি আছে। আৰু এইবোৰ চব শাল গছ আছে ইয়াতে, ৰিজাৰ্ভ হয় একচুৱেলি, ফৰেষ্টৰ হয়। আৰু পিছফালে চাওক, চিল্লাৰ পাৰ্টি আহি আছে পিছে পিছে মোক ফ'ল' কৰি। আৰু এইবোৰ এতিয়া ঝাৰুৰ বতৰ নহয় চাগে, এইবোৰ চব ঝাৰু হয়। এই
যিবোৰ সব ঝাৰুৰ গছ হয়, ঝাৰু বতৰ আপুনি যদি ভাবে যে এপাত ঝাৰু মানে পাই যাব আৰু আপোনালোকে, এবাৰ নহয় বহুতে পাব, মানে নিজে বুটলিব পাৰিব, বহুত আছে। কিন্তু কিনে যায় দিয়কচোন, কাৰণ সেনেকৈ কোনে বুটলিব আহিব ঝাৰু। আৰু এয়া আমি পাইছোঁ আৰু ঝৰ্ণা এইফালে আছে, ঝৰ্ণাটো কেতিয়াবাই পাইছোঁ, কিন্তু য'ত গা ধুই ভাল লাগে তালে গৈ আছোঁ। ইয়াতে সৰু এটা মানে পুল টাইপ আছে আৰু ৱাটাৰফল যেন আৰু, চ' তাতে ভাল লাগে, তাতে আপোনালোকক লৈ গৈ আছোঁ আৰু আমি তাতে গা ধুম। গতিকে বলকে ৰাস্তা আছিলে, ধুনীয়া ৰাস্তা, সেইটো ৰাস্তা কিবা খেতিৰ কাৰণে ব্লক কৰি দিছে বুলি ক'লে। চ' আমি এতিয়া ঝৰ্ণাৰে গৈ আছোঁ, দ আছে, মোৰ মোবাইলটো পৰিলে হৈ গ'ল আৰু। আৰু ফ্ৰেণ্ডছ, আমি ফাইনেলি এয়া ঝৰ্ণাত আহি পালোহি, আৰু ইয়াতে অলৰেডি পোৱালিবোৰে গা ধুই আছে। এয়া মোৰো এতিয়া গা ধুব মন গৈছে সিহঁতক দেখি পেলাই। চ' এই ঝৰ্ণাতে আমি গা ধুম। একচুৱেলি এইটো একদম সৰু ঝৰ্ণা আছিলে, আমি ইয়াতে আগতে গা ধোৱা নাছিলোঁ, এই আগত অকণমান তাতে গা ধুইছিলোঁ। কিন্তু ইয়াতে যোৱা দুবছৰৰ পৰা কি হ'ল নাজানো, এইখিনি একদম সৰু ঝৰ্ণা আছিলে, কি হয় নাজানো, এইবোৰ নেচাৰেলি হৈছে, এইবোৰ পুৰা ডাঙৰ একদম ফুলৰ দৰে হৈ গ'ল। চ' ইয়াতে বহুত গা ধুই ভাল লাগে বুলি শুনিছোঁ, আজি মই ফাৰ্ষ্ট টাইম গা ধুম। বাকী এনেইতো মই ঝৰ্ণাত গা ধুইছোঁ, কিন্তু ইয়াতে আজি ফাৰ্ষ্ট টাইম গা ধুম। আৰু এয়া টিকলাহঁতে একদম ৰেডি হৈ গৈছে গা ধুবলৈ। আমি এতিয়া চেঞ্জ কৰি লওঁ গা ধুবলৈ। Woo!
এনজয় কৰিলোঁ বহুত, মানে চুইমিং কৰিলোঁ, চুইমিং কৰিলেতো ফেটছো বাৰ্ণ হয় বুলি কৈছে, মই এনেও অকণমান লকডাউন খাই খাই সকলো হৈ গৈছোঁ, চ' অকণমান মোৰ ফেটছ বাৰ্ণ হ'ল, কেলৰি বাৰ্ণ হ'ল, আৰু লগতে বহুত বেছি এনজয় কৰিলোঁ এই পোৱালিকেইটাৰ লগত, সিহঁতে এতিয়াও কিবা খেলি আছে, পানীৰ ভিতৰত খেলিব পৰা কিবা গেম খেলি আছে সিহঁতে, বহুত এনজয় কৰিলোঁ, বহুত বেছি ভাল লাগিলে, আপোনালোকে দেখিছে কেনেকুৱা এনজয় কৰিছোঁ, আৰু আমি এতিয়া চেঞ্জ কৰিম, চেঞ্জ কৰি পেলাই আমি ঘৰ যাম। এয়া চাওক বগৰী, এইটো একদম কাঁইট লাগি গৈছে, মই একচুৱেলি ইয়াতে বহুত মানুহ গা ধুব আহি থাকে আৰু সিহঁতৰ খেতি চাওক, ইয়াৰ খেতিও আছে, চ' এইবোৰ নষ্ট হয়, সেইকাৰণে এইবোৰ বগৰীৰে এনেকুৱা কাঁইট দি থৈছে মানে যাতে মানুহে অহা যোৱা কৰিব নোৱাৰে, আৰু মোৰ চাওক আমি এতিয়া যাওঁ আৰু সিহঁতকো বাই বাই দিছোঁ, বাই বাই, ৱাও, সেইটো লাষ্ট আছিলে, চ' এতিয়া আমি যাওঁ, বাই বাই। আৰু এইবোৰ চাওক ইমান খেতি কৰিছে এই গাৰো বস্তিৰ মানুহখিনিয়ে, গাৰো মানুহখিনিয়ে, আৰু এয়া তামোলৰ গছ, আৰু এয়া কচু, কচু এইটো এই বনৰীয়া কচুটো নহয়, বহুত ডাঙৰ ডাঙৰ আলু হয়, এইটো খাই বহুত ভাল লাগে মাছৰ লগত, আৰু এয়া আনাৰস, আৰু এয়া হ'ল আমাৰ চিমলা আলুৰ গছ, আপোনালোকে কি কয় নাজানো, আমি চিমলা আলু বুলি কওঁ, এইটো এইটোৰে একচুৱেলি বহুত বস্তু বনাব পাৰি ইয়াৰ আলুটোৰে, কিন্তু বহুত মানুহে নাজানে, আৰু এয়া চুইট পটেটোৰ গছ হয় এইটো। এনেও গাঁৱৰ মানুহবিলাকে চব নিজে খেতি কৰি পেলাই ইহঁতে বিক্ৰীও কৰে আৰু নিজেও খায়, চ' ইহঁতে খেতিত ইহঁতে বহুত ৰিচ হয়, বহুত ধনী হয় ইহঁতে খেতিৰ ক্ষেত্ৰত, খেতিত এয়া চব কি নাই, এয়া মেষ্টা টেঙা, মেষ্টা টেঙা, এয়া হ'ল আপোনালোকে বাঙি খায়নে, বাঙিৰ গছ হয় এয়া, চ' কি নাই আৰু ইয়াতে চব আছে, এইবোৰ এয়া চাওক, এইবোৰ চব মালভোগ কল চাগে, মই ইমান ভালছে চিনি নাপাওঁ, এবাৰ লাষ্ট আপোনালোকক ভিউটো দিছোঁ, কি ধুনীয়া চাওক, আৰু এয়া চাওক ইমান চুইট পটেটো ৰুইছে এইবোৰ, আৰু এয়া মাকৈৰ গছ, আপোনালোকে দেখিছেনে নাই নাজানো, সেয়া মাকৈৰ গছ হয় গোটেই খেতি এইবোৰ, আৰু ইয়াতে জিৰণি চৰা আছে, এয়া কি ধুনীয়াকৈ বাঁহেৰে বনাইছে, বাঁহ আৰু খেৰেৰে বনাইছে এইবোৰ, চ' ইয়াতে অকণমান জিৰণি লওঁ আমি, সাগৰ লাগিছে গা ধুই ধুই, আৰু আমাৰ গা চা ধোৱা হৈ গ'ল, আৰু এতিয়া এয়া চাওক চিৰণি চৰা ইমান ধুনীয়া লাগিছে, মই টাৱেল চাৱেল বান্ধি এনেকৈ ওলাইছোঁ, চুলি একচুলি তিতিলে সেইখিনি শুকাই লওঁ, এই জিৰণি চৰা অকণমান ইয়াতে ৰেষ্ট লওঁ, বহুত ধুনীয়া বতাহ দিছে, ৰ'দ আছিলে এতিয়া বহুত বতাহ দি আছে, এয়া চাওক তোমালোকে এইবোৰ মুচি লোৱা, গামোচা আনিছা নহয়, চুলি তুলি মুচি লোৱা, বেমাৰ হৈ যাব, এনেই কৰোণাৰ দিন, চুলিখিনি অকণমান শুকাই লওঁ, লগতে ফোনো আছিলে, চ' মোৰ ফোনিয়াব পাৰিলোঁ, একচুৱেলি মই চোৱা নাছিলোঁ, বেগত পাই গ'লোঁ পিছত ভালেই হ'ল, ইয়াতে আন্ধাৰ আন্ধাৰ আহিছে, আপোনালোকে চাগে ভালছে দেখা নাই, কিন্তু মজা লাগিছে আৰু ইয়াতে ফুৰি যাব মন গৈছে, মজা লাগিছে, কিন্তু যাব লাগিব, দেৰি হৈছে আমাৰ, আৰু এয়া চাওক শালিকাও ইহঁতে পোহে, শালিকাও মাত ওলাই বোলে মানুহৰ দ্বাৰাই কথা ক'ব পাৰে, মানে পুৰা নোৱাৰিলেও কপি কৰিব পাৰে আৰু এটা দুটা শব্দ, অঁ তাইৰ হয় এইটো, আৰু এয়া চাওক বা শালিকাজনী ইমান ধুনীয়াকৈ গৈছে তাইৰ পিঠিত উঠি পেলাই, ভণ্টি তাইৰ নামটো কি শালিকাজনীৰ, চিৰুক, অ' নাইচ নেম, ইয়াতে ফৰিং খায়, চ' তাই ক'ৰবাৰ পৰা বুটলি আনিছে ফৰিং, মই এটা ফৰিং দি চাওঁ শালিকাজনী খায় নে নাখায়, অ' মোক ভয় কৰিছে চিনি নাপায় যে, নাখালে, তাই দিওঁতে খাইছোঁ, অ'
ও মুখ ভয় করেছে চিনি না পায়। ও খাইছে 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 ফাইনালি খাইছে। তাই একচুয়ালি মাকজনী গোয়ালপাড়াত ঘর একচুয়ালি অসমীয়া মাজত থাকে এই আন্টিয়ে, সেইকাৰণে অসমীয়াটো জানে। বা কি ধুনীয়াকে গৈছে, বাই বাই। তাতে এইবোৰ জুইও ধৰিছে চাগে, কেতিয়াবা এইবোৰ কিবা বনাই চনাই খাই চাগে। কি ধুনীয়া ন, ইফালে শুবও পাৰিব গৰমৰ দিনত, ইফালে বিছনা টাইপো আছে, মজা আৰু। আৰু এইবোৰ ধুনীয়া প্ৰকৃতিৰ সৌন্দৰ্যটো আছে নেচাৰৰ মাজত, ইমান ধুনীয়া লাগিব। এই কলগছডাল চাওক, ইমান ওচৰতে লাগি আছে কলডিল, ইমান ধুনীয়াকৈ লাগি আছে কল। যেতিয়া কলটো পকিব কিমান ধুনীয়া লাগিব। আৰু এয়া কলটো চাওক, এইটো লাগিছে ইমান সৰু সৰুতে লাগিছে। আমি ইমান সময় গা ধুলোঁ, চ' মোৰ মোবাইলৰ বেটেৰীটো খতম হৈ থাকিলে, চ' এতিয়া অকণমান কোৱালিটিটো ল' হ'ব পাৰে, আপোনালোকে বেয়া নাপাব। এতিয়া ব্ৰিজ এখন আছে, তাকো এয়া চাওক আপোনালোকে, এইটো তামোলৰ গছৰ ব্ৰিজ হয়। মোৰে ভয় লাগিছে, এই পোৱালিকেইটাই পুৰা দৌৰি দৌৰি পাৰ হ'লে। আৰু আমি এতিয়া মেইন ৰাস্তা পামহি। আৰু আপোনালোকে সেইটো যে দেখিছে, সেইটোৱে মেইন ৰোড হয়। আৰু আমি এয়া মেইন ৰোড পালোহি, এতিয়া এইটো ৰাস্তাৰে আমাৰ ঘৰ যায়। পুৰা পানী খাব পাৰি নেকি? পাৰে ন, আপোনালোকে খাবই লৈ গৈ আছে। অঁ আমাৰো মানে বহুত পৰিষ্কাৰ পানী, এইটো একদম বহু দূৰ পৰা অহা নহয়, একদম লগতে আহি পোৱা পানী, ইমান সুন্দৰ পানী, ইয়াৰ নিচিনা পানী কোনো পানী পাবা নহয় দেই, ইমান ঠাণ্ডা, বৰফ উঠছে, ইমান একদম ফ্ৰিজত চাই ইমান ঠাণ্ডা, ফ্ৰিজো নোৱাৰিব নেকি? নোৱাৰে নোৱাৰে, ই কিয় মই এইটো মই লৈ আছো, কিমান ঠাণ্ডা, মোৰ একদম চুৰিল ঠাণ্ডা হৈ গৈছে, কলহীৰ ঠাণ্ডাত লাগি মোৰ চুৰিল ঠাণ্ডা হৈ গৈছে। হয় নেকি, আমিও তেতিয়াহ'লে খাই পেলাই একদম ঠাণ্ডা হৈ যাওঁ। কিন্তু বেছি হয়তো ঠাণ্ডা খাওঁত হয়তো ধন্যবাদ খুৰা। আৰু আমি এতিয়া পানী খাব গৈ আছো, এই খুৰাকটো দেখিলেই খুৰা চাগে অকমান এইটো কৰিছে, সেইকাৰণে কথা পাতিছে। এই পোৱালিকেইটা গ'লে একচুৱেলি আমি পিয়াহত একদম নোৱাৰো আৰু, আৰু সেইকাৰণে এতিয়া পানী খাব গৈ আছো। অকল পিয়াহটো মাৰিব খাইছো, কিন্তু সঁচাই খাই ভাল লাগিছে, একদম ঠাণ্ডা। চ' ফ্ৰেণ্ডছ, আমি ঝৰ্ণাৰ পৰা গা ধুই ঘৰ আহি পালোহি, আৰু আহি পাই পেলাই ভাত খালোঁ, খাই পেলাই অকণমান ৰেষ্ট ল'লোঁ। আৰু ভিডিঅ'টো অলৰেডি দীঘল হৈছে, আৰু আপোনালোকে যদি এতিয়ালৈকে চাই আছে তেতিয়াহ'লে বহুত বহুত ধন্যবাদ, আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। চ' যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু যদিহে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে তেতিয়াহ'লে বহুত বহুত ধন্যবাদ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়া লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। চ' চি ইউ ইন দ্য নেক্সট ভিডিঅ', বাই বাই, টেক কেয়াৰ, লাভ ইউ অল, বাই বাই।